Hey guys, very good morning. Welcome back to a new video. So আজি গৈ আছোঁ কলেজলৈ মোৰ বেষ্ট চ' বাজি আছে 9টা 9 গৈ আছোঁ আপোনালোকক ফিল আপ কৰি লগ পাই আছোঁ গাইজ তো তেল ভৰোৱা হৈ গ'ল এতিয়া গৈ আছোঁ চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ অ'কে গাইজ তো ফিউল আপ ডান এতিয়া যাবৰ কাৰণে গৈ আছোঁ মানে অন দ্য ৱে আৰু এইফালে মোৰ বেষ্ট চাব পাৰে আপোনালোকে যদি ভাল লাগিছে লাইক ছাবস্ক্ৰাইব কৰি দিব আৰু বহুত দিনৰ মূৰত এনেকৈ ৰাস্তাৰ মাজৰ ভিডিঅ' বনাই আছোঁ কিছু অকৱাৰ্ড লাগি আছে কিন্তু একো নাই আপোনালোকৰ কাৰণে আপোনালোকে প্লিজ ছাপৰ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব তো এতিয়া দেৰি নকৰোঁ এতিয়া অলপ জল্দি যাওঁ এক্সাম আছে মানে 2টা তো 9:30 পৰা আছে এতিয়া বাজি আছে 9:29 অলমষ্ট হয় আৰু টাইম তো গৈ আছোঁ আপোনালোকে চাই থাকক এতিয়া ফালি চিৰি যাম গাইজ তো গাইজ অলমষ্ট কলেজ পাম আৰু তো লাহেকৈ লগ পাই আছোঁ এক্সামটো দিলোঁ 2টা এক্সাম আছে ফাৰ্ষ্ট এক্সামটো দি কিনে আপোনালোকক লগ পাই আছোঁ গাইজ আপোনালোকক বৰিং হ'ব নিদিওঁ গাইজ আপোনালোকে বাছ চাই থাকক ভিডিঅ'টো প্লিজ তো গাইজ বিট বক্সিং কৰি দেখাওঁ আপোনালোকে ভাল লাগিলে লাইক কৰিব ঠিক আছে অ'কে চ' ফাৰ্ষ্টতে হ'ল বেছ আপোনালোকে জানে ড্ৰাম
এইটো হ'ল বেছ, তাৰপিছত ড্ৰাম, আৰু এইটো হ'ল স্নেৰ। চ' এইটো মিক্স কৰিলে কেনেকুৱা লাগে আপোনালোকক দেখাইছোঁ। চ' গাইজ কেনেকুৱা লাগিছে গাইজ, কমেণ্ট কৰিব, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব যদি ভাল লাগিছে। অ'কে গাইজ, লগ পাইছোঁ অলপ দেৰিৰ পিছত। ষ্টে টিউন। হেল্ল' গাইজ, ৱেলকাম বেক টু দ্য ভিডিঅ'। ত' গাইজ পৰীক্ষা দি আহিলোঁ, তো এতিয়া অন দ্য ৱে গৈ আছোঁ ঘৰত। হেল্ল' গাইজ, ৱেলকাম বেক। তো এতিয়া ঘৰ গৈ আছোঁ আৰু আহোঁতে বহুত দেৰি হৈ গ'ল। তো গাইজ লগ পাম নেক্সট এটা ভিডিঅ'ত। টিল দেন বাই বাই, টেক কেয়াৰ।